ভিডিঅ'টো নবনাওঁ বুলি ভাবিছিলোঁ, কিন্তু মানে ভিডিঅ' এটা দেখা পাই কিনে নিজৰে বেয়া লাগিল। তো হেল্ল' দোস্ত, তো আপোনালোকে সকলোৱে চাগে অ' মাই ঘুগনি খাবা যাবি ভিডিঅ'টো সকলোৱে চাগে চাইছে আৰু ভিডিঅ'টো ভাইৰেল হৈ আছিল, আপোনালোকে সকলোৱে চাগে গম পাইছে। তো এই ঘটনাটো আছিল 2017ৰ। তো মাজতে কি হ'ল, ভিডিঅ'টো হঠাৎ কোনোবাই ভাইৰেল কৰিলে, মানে পেজবোৰে মানে আপলোড মানে এডিট কৰি পেলাই মানে মিম বনাই কেনে আপলোড কৰি দিলে, তো তাৰ কাৰণে ভাইৰেল হৈ গ'ল ভিডিঅ'টো। কিন্তু ঘটনাটোৰ পিছত কি হ'ল, এই ঘটনাটোৰ ওপৰত মানে কেছ ফাইল কৰিলে। লগতে মই এইখিনিয়ে ক'ম যে ল'ৰাজনৰ কোনো বেয়া ইণ্টেনশ্যন নাছিল। তো সি মানে কি হৈছিল, লগৰ ল'ৰাজনক মানে কথাখিনি কৈ আছিল, তো কৈ থকাৰ টাইমত মানে লগৰজনে ভিডিঅ'টো বনাই দিলে। তো এনেকুৱা ধৰণৰ বহুতো প্ৰশ্ন আছে, মানে এনেকুৱা ধৰণৰ বহুতো কথা আছে যিটো বস্তু আমি আমাৰ নিজৰ লগৰক শ্বেয়াৰ কৰোঁ, ঠিক আছে। তো শ্বেয়াৰ কৰাৰ পিছত কোনোবাই যে বেলেগে যে ভাইৰেল কৰিব, সেইটো তাৰ ওপৰত কেছটো আহি পৰিব লাগিছিল, যে যোনে ভাইৰেল কৰিছে তাৰ ওপৰতে আহি পৰিব লাগিছিল, কাৰণ সি তাৰ নিজৰ লগৰক শ্বেয়াৰ কৰিছে, ঠিক আছে। কিন্তু বস্তুটো ভাইৰেল কোনে কৰিছে, বস্তুটো ছ'চিয়েল মিডিয়াত কোনে আনিছে, বস্তুটো সবলৈ পঠাইছে কোনে, তাৰ ওপৰতহে কেছটো হ'ব লাগিছিল মোৰ মতেৰে আৰু। তো আপোনালোকে কি ভাবে মই গম নাপাওঁ, কিন্তু ল'ৰাজনৰ ওপৰত এতিয়া বৰ্তমান যোনটো হৈ আছে, তো মোৰ মতেৰে এইটো বেয়া হৈ আছে, কাৰণ মানুহৰ পৰা ভুল হয় আৰু সি নিজে অলৰেডি একচেপ্ট কৰি লৈছে যে মোৰ ভুল হৈ গৈছিল, মই এনেকুৱা ধৰণৰ কৰিব নালাগিছিল বা আগলৈ মই এনেকুৱা নকৰোঁ। তো তাৰপিছতো যে এনেকুৱা যে হ'ব, কিন্তু সিকেইটাও ভবা নাছিল চাগে, কিন্তু তাৰ একো বেয়া ইণ্টেনশ্যন নাছিল মোৰ মতেৰে আৰু। তো যদি নলবাৰীৰ ৰাইজে যদি এতিয়াও যদি বেয়া পাই আছে, মোৰ এটাই অনুৰোধ, তো তাক পাৰিলে ক্ষমা কৰি দিব। আৰু তাৰ ওপৰত এতিয়া বৰ্তমান যোনটো মানে হেৰাচমেণ্ট চলি আছে, তো মই এটাই অনুৰোধ জনাম যে সেইটো এতিয়া বন্ধ কৰক, কাৰণ ভুল মানুহৰ পৰাই হয়। বাছ এইখিনিয়ে আৰু। তো মই যোনে কেছ কৰিছে সিহঁতকো মই এটা অনুৰোধ জনাম যে ঠিকে কৰিছে, আপোনালোকে মাত মাতি আছে, ভাল কৰিছে, কিন্তু আমাৰ সাধাৰণ ৰাইজৰ বাবে যিহেতু আপুনি ওলাই আহিছে আপোনালোকে এটা কেছ লৈ কেনে, তো মই আশা ৰাখোঁ যে এনেকুৱা ধৰণৰ যদি কিবা যদি ঘটনা হয় আপোনালোকে সকলোতে যাতে মাত মাতি আহে, কাৰণ যিহেতু আমাৰ অৱস্থা আপোনালোকে সকলোৱে গম পায় যে বহুতে বেয়া বৰ্তমান আমাৰ অসমত। তো যেতিয়া ৰেপ হয় তেতিয়া আপোনালোকে কিয় ওলাই নাহে, তেতিয়া আপোনালোকে কেছ কিয় ফাইল নকৰে, আমাৰ যেতিয়া ৰেপ হয় তেতিয়া আপোনালোকে কিয় নাহে, তেতিয়া কিয় কেছ ফাইল নকৰে, তেতিয়া কিয় প্ৰটেষ্ট নকৰে, তেতিয়া কিয় জাষ্টিচ নোখোজে, তেতিয়া আপোনালোকে ক'ত লুকাই থাকে, এনেকুৱা ধৰণৰ বহুতো প্ৰশ্ন আছে। তো মই এটাই অনুৰোধ জনাম যাতে আপোনালোকে সকলো কামত মাত মাতি আহে। হয়, কেছ ফাইল কৰিছে ভালে কৰিছে, তাৰ কাৰণে একো বেয়া কৰা নাই, কাৰণ চব বস্তুতে মাত মাতিব লাগে। যিহেতু যোনে কেছ ফাইল কৰিছে মই তেওঁলোকক এটাই অনুৰোধ জনাম যে আপোনালোকে সেই সময়ত ক'ত আছিল য'ত ডক্টৰ এজনক বৰ বেয়াকৈ মাৰিছিলে, তো সেইটো টাইমত আপোনালোকে কেছ ফাইল কৰিছিলনে, কা আন্দোলনৰ টাইমত আপোনালোকে কেছ ফাইল কৰিছিলনে? এই কৰোণাৰ সময়ত ডক্টৰ আৰু পুলিচে নিজৰ প্ৰাণৰ কথা নাভাবি তেওঁলোকে যিদৰে কাম কৰি গৈ আছে তাৰ বাবে আপোনালোকে তেওঁলোকক এপ্ৰিচিয়েট কৰেনে? যেতিয়া তেওঁলোকৰ ওপৰত কিবা এটা বিপদ আহে তেতিয়া আপোনালোকে আগবাঢ়ি আহেনে? বহুতো প্ৰশ্ন আছে মনলৈ, তো যাৰ বাবে মই আপোনালোকক কুৱেশ্যন কৰিব খুজিছোঁ যে এনেকুৱা ধৰণৰ কাম কৰিছে, ঠিক আছে, ভালে কৰিছে, কাৰণ ল'ৰাজনৰ ভুল হৈ গৈছে, কিন্তু তেওঁ অলৰেডি যিহেতু ভুল কৰিছে বুলি তেওঁ ফেচবুকত অলৰেডি তেওঁ লাইভ আহি কেনে ভিডিঅ' এটা এৰিছিলে অলৰেডি, কিন্তু তাৰপিছতো এনেকুৱা বেয়া ব্যৱহাৰ হ'ব বুলি মই কেতিয়াও ভবা নাছিলোঁ। তো যিহেতু মানুহে মানুহৰ পৰা ভুল হয় এইটো কোনো ডাঙৰ কথা নহয়, কিন্তু তাৰপিছতো এনেকুৱা ব্যৱহাৰ কেতিয়াও এক্সপেক্ট কৰা নাছিলোঁ যে এনেকুৱা ধৰণৰ কিবা এটা হৈ যাব বুলি। হ'লেও ঠিকে আছে দে, কথা টেনচন ল'ব নালাগে, চব